দশম শ্ৰেণীৰ বিজ্ঞানৰ মৌলৰ পৰ্যাবৃত্ত শ্ৰেণী বিভাজন আজিৰ খণ্ড আধুনিক পৰ্যাবৃত্ত তালিকা। ইতিমধ্যে আমি গম পালোঁ যে বিভিন্ন ধৰণৰ ঘাত প্ৰতিঘাতৰ মাজেৰে আগবাঢ়িছে মৌলৰ পৰ্যাবৃত্ত শ্ৰেণী বিভাজনৰ পৰিঘটনা। ডবাৰিনাৰ, নিউলেন্স আৰু পিছলৈ মেণ্ডেলিফ, তেওঁলোকে বেলেগ বেলেগ ধৰণে চেষ্টা কৰিছিল আৰু তেওঁলোকৰ চেষ্টা কৰাৰ মাজত এটা লিংক আছে বা সাদৃশ্য আছে, সেইটো হৈছে পাৰমাণৱিক ভৰ। তেওঁলোকে পাৰমাণৱিক ভৰৰ ওপৰত গুৰুত্ব দি গোটেই কাম কাজখিনি আগবঢ়াই নিছিল। এতিয়া আধুনিক পৰ্যাবৃত্ত তালিকাৰ কথা ক'বলৈ যাওঁতে মই প্ৰথমেই ক'ব লাগিব 1913 চনত হেনৰি মজলে তেওঁ এটা কথা কৈছিল যে তেওঁ প্ৰমাণ কৰি দেখুৱাইছিল যে মৌল এটাৰ পাৰমাণৱিক সংখ্যা তাৰ পাৰমাণৱিক ভৰতকৈ অধিক মৌলিক। যে আমি পাৰমাণৱিক ভৰৰ কথাটো ক'লোঁ আৰু এইবাৰ কি কৈছোঁ, পাৰমাণৱিক সংখ্যা। আৰু সেইটোৰ ওপৰত ভিত্তি কৰিয়ে তেওঁ আধুনিক পৰ্যাবৃত্ত তালিকাৰ যিটো ধাৰণা, কনচেপ্ট, সেই কনচেপ্টটো আগবঢ়াইছিল আৰু তেওঁ এটা ইয়াক লৈ এটা সূত্ৰ আগবঢ়ালে। আৰু সূত্ৰটো কি, আধুনিক পৰ্যাবৃত্ত সূত্ৰ বুলি আমি তাক জানো। সূত্ৰটোৱে কয়, মৌলবোৰৰ ধৰ্ম বা বৈশিষ্ট্য সিহঁতৰ পাৰমাণৱিক সংখ্যাৰ পৰ্যায়ক্ৰমে সলনি হয়। ইয়াত কি কৈছে, মৌলৰ পাৰমাণৱিক সংখ্যাৰ কথাটো কৈছে, মৌলবোৰৰ ধৰ্ম বা বৈশিষ্ট্য সিহঁতৰ পাৰমাণৱিক সংখ্যাৰ পৰ্যায়ক্ৰমে সলনি হয়। পৰ্যায়ক্ৰমে শব্দটো আমি জানিব লাগিব, পৰ্যায়ক্ৰমে সলনি হয়। ইয়াত কোৱা নাই যে বাঢ়ে বা কমে, ইয়াত কৈছে পৰ্যায়ক্ৰমে সলনি হয়। অৰ্থাৎ সেইবিলাক ইটো সিটোৰ লগত তুলনা কৰি আমি যদি চাওঁ তেতিয়াহ'লে কথাটো বুজি পাম। সেইটো হৈছে আধুনিক পৰ্যাবৃত্ত সূত্ৰ, তোমালোকে মনত ৰাখিব যে মৌলৰ যি বৈশিষ্ট্য আছে ই পাৰমাণৱিক সংখ্যাৰ ওপৰত নিৰ্ভৰ কৰি পৰ্যায়ক্ৰমে সলনি হয়। এতিয়া পাৰমাণৱিক সংখ্যা কি, পাৰমাণৱিক সংখ্যা যাক আমি জেড, কেপিটেল জেড আখৰেৰে সূচাওঁ, ই হৈছে মৌলৰ পৰমাণু এটাৰ নিউক্লিয়াছত থকা প্ৰট'নৰ সংখ্যা। এটা মৌলৰ পৰমাণুত যিমান, পৰমাণুৰ নিউক্লিয়াছত যিমানটা প্ৰট'ন থাকিব সেইটোৱে হৈছে তাৰ পাৰমাণৱিক সংখ্যা। এই সংখ্যাটো এটা মৌলৰ পৰা পাছৰটো মৌললৈ যাওঁতে এককৈ বাঢ়ে। ধৰা হওক এ বুলি এটা মৌল আছিল আৰু তাৰ নেক্সট যিটো আছে সেইটো আছে বি, তো ইয়াৰ পৰা ইয়াৰ যদি এক হয় তেতিয়াহ'লে ইয়াৰ দুই হ'ব, মানে প্লাছ ওৱানকৈ বাঢ়িব বুলি ইয়াত আমাক কৈছে। এইটো হৈছে আমাৰ মনত ৰাখিবলগীয়া কথা যে মৌলৰ নিউক্লিয়াছত, পৰমাণুৰ নিউক্লিয়াছত থকা প্ৰট'নৰ সংখ্যাই হৈছে পাৰমাণৱিক সংখ্যা। দুই নম্বৰ কথা, এটা মৌলৰ পৰা আন এটা মৌললৈ পিছৰটো মৌললৈ যাওঁতে আমি সেই পাৰমাণৱিক সংখ্যা এককৈ বৃদ্ধি হোৱা লক্ষ্য কৰিব পাৰোঁ, দেখিবলৈ পাওঁ। এতিয়া আধুনিক পৰ্যাবৃত্ত তালিকাৰ কেইটামান বৈশিষ্ট্য আছে, সেই বৈশিষ্ট্যকেইটা আমি আলোচনা কৰোঁ। প্ৰথম কথা, 18টা স্থিৰ স্তম্ভ থাকে, 18টা দীঘলে দীঘলে এনেকুৱা স্তম্ভ, স্তম্ভ বুলি কৈছে সেইকেইটাক, আৰু যাক বৰ্গ, ইংৰাজীত গ্ৰুপ বুলি কোৱা হৈছে। আৰু 7টা আনুভূমিক শাৰী, আনুভূমিক শাৰী বুলি কওঁতে এনেকুৱা, ইয়াৰ পৰা এনেকুৱাকৈ, আৰু এইটো ওপৰৰ পৰা তললৈ বা তলৰ পৰা ওপৰলৈ, এইটো হৈ গ'ল বৰ্গ, এইটো হৈ গ'ল পৰ্যায় বা ইংৰাজীত কৈছে পৰ্যায় বা পেৰিয়ডছ। তো সেইটো বৰ্গ বুলি যদি কওঁ আমি, উদাহৰণস্বৰূপে বৰ্গ একত কিছুমান মৌল দেখা পাওঁ, এইকেইটা হাইড্ৰজেন, লিথিয়াম, ছোডিয়াম, পটাছিয়াম, ৰুবিডিয়াম, চিজিয়াম আৰু তেনেকৈ গৈ থাকিব। পৰ্যায়তো ঠিক সেইদৰে লিথিয়াম, বেৰিলিয়াম, বৰণ, কাৰ্বন, এনেকৈ সংখ্যাবিলাক আমি পাই গৈ থাকিব। পৰ্যায় দুই হিচাপে মই উদাহৰণটো তাত দেখুৱাই দিছোঁ, তোমালোকে কিতাপত ভালদৰে চাই ল'বা, সেইখিনি সুন্দৰকৈ দিয়া আছে। যিকোনো এটা বৰ্গৰ মৌলবোৰত একে সংখ্যক যোজক ইলেক্ট্ৰন দেখা পোৱা যায়। আৰু প্ৰত্যেকটো বৰ্গৰ এটা বৈশিষ্ট্য কি, যে তাত থকা মৌলবিলাকৰ প্ৰত্যেকৰে একে সংখ্যক যোজক ইলেক্ট্ৰন থাকে। এতিয়া যোজক ইলেক্ট্ৰন মানে কি, যোজক, যোজক মানে সংযোগ ঘটাব পৰা বা আনৰ লগত মিলিব পৰা, এনেকুৱাকৈ যোজক। যেনেকৈ আমি কাৰোবাক লগ পালে নমস্কাৰ দিওঁ বা হেণ্ডছেক কৰোঁ, হাতখন আগুৱাই দিওঁ, সেইটোৱে আনজনেও সেইটো দেখি পেলাই তেনেকুৱাই কৰে। সেইটোৱে কি বুজায়, জইন হোৱাটো বুজায়, যোজক অৰ্থাৎ। গতিকে মৌল এটা আন এটা মৌলৰ লগত সংযোগ হ'ব পৰা যিটো কেপাচিটি বা তাৰ বৈশিষ্ট্য, সেইটো নিৰ্ভৰ কৰে তাৰ ইলেক্ট্ৰনৰ ওপৰত। বাহিৰত তাৰ বহিঃখোলত, বহিতম খোলত কিমানটা ইলেক্ট্ৰন আছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰে।
আৰু সেই বস্তুটো নিৰ্ভৰ কৰে তাৰ মৌলৰ পাৰমাণৱিক সংখ্যাৰ ওপৰত। গতিকে সেই পাৰমাণৱিক সংখ্যাটো চাই পেলাই আমি ক'ব পাৰোঁ যে তাৰ যোজক ইলেক্ট্ৰন কিমান হ'ব। ধৰা হওক কাৰ্বনৰ যদি ছয় হয় পাৰমাণৱিক সংখ্যা, কাৰ্বনৰ জেড কিমান হ'ব? ছিক্স। গতিকে নিয়ম অনুসৰি আমি কি কৰিব লাগিব, আমি যদি উত্তৰটো বিচাৰিবলৈ যাওঁ তেতিয়াহ'লে আমি বহিতম খোলত কিমান পাম? চাৰিটা পাম। এক নম্বৰ খোল কে আৰু এল, এলটো দ্বিতীয় খোল, দ্বিতীয় খোল সেইটোৱে হৈছে বহিতম খোল কাৰ্বনৰ। গতিকে কাৰ্বনৰ যোজ্যতা চাৰি। সেইটো সামান্যভাৱে বুজিবলৈ এতিয়া, কাৰণ পিছত আকৌ আমি সেইখিনি পঢ়িবই লাগিব, গতিকে থোৰতে এইখিনি কথা মই কৈ থৈছোঁ। তাৰপিছত কৈছে পৰ্যায় এটাত বাওঁফালৰ পৰা সোঁফাললৈ, লেফ্ট টু ৰাইট, বাওঁফালৰ পৰা সোঁফাললৈ যেতিয়া আমি যাম তেতিয়াহ'লে কি হ'ব? সেই যিটো আগৰ কথাটো কৈছিল পাৰমাণৱিক সংখ্যা এক এককৈ যদি বাঢ়ি যায় তেতিয়াহ'লে যোজক ইলেক্ট্ৰনৰ সংখ্যাও এককৈ বাঢ়িব। সেইটো হৈছে এটা নিয়ম। গতিকে আজি ইমানখিনিয়ে কৈছোঁ আৰু সামৰিছোঁ। ধন্যবাদ।